নমস্কাৰ বন্ধুসকল সি হেল্প পার্সন লৈ নৰা ভিডিঅ সকলোকে স্বাগতম জানাইছো আমি যেটো ডকুমেন্ট ভেরিফিকেশনৰ নোটিছ বিলাক আলোচনা কৰি আছো কি কোন কোন ডিপাৰ্টমেণ্টৰ কেতিয়া নোটিছ আহিছে কেতিয়া ডকুমেন্ট ভেরিফিকেশন হ'ব কি কি ডকুমেন্টছ লাগিব সকলো বিলাক আমি আলোচনা কৰি আছো এতিয়া আৰু এখন নোটিছ আহিছে হেণ্ডলুম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ডাইৰেক্টৰেট অফ হেণ্ডলুম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্টৰ ফালৰ পৰা নোটিছ আহিছে যিসকলৰ মানে পোষ্ট এলৰ্ট হৈছিলে হেণ্ডলুম এণ্ড টেক্সটাইল ডিপাৰ্টমেণ্টত তেওঁলোকৰ কাৰণে এখন নোটিছ গতিকে নোটিছখন বাৰু মই পঢ়ি দিছোঁ ইন পাৰ্চুৱেঞ্চ অফ গভ কমিউনিকেশ্যন ফিট এইবিলাক বাৰু বাদ দিয়ক তাৰপিছত আছে ইট ইজ ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ ডেট এ ডকুমেণ্ট ভেৰিফিকেশ্যন অফ কেণ্ডিডেট ছিলেক্টেড বাই দ্য ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ পোষ্ট টু বি পষ্টেড ইন ডিফাৰেণ্ট কেটেগৰী অফ পোষ্ট আণ্ডাৰ দ্য ডাইৰেক্টৰেট অফ হেণ্ডলুম এণ্ড টেক্সটাইল আছাম ইজ শ্বিডিউল এজ পাৰ ডিটেইলছ গিভেন বিলো ডিটেইলছটো দিয়া হৈছে মানে আপোনালোকৰ কি কি ডকুমেণ্টছ হয়তো লাগিব কি কি মানে কেতিয়া হ'ব কোন তাৰিখত হ'ব সেইখিনি আপোনালোকক দিয়া হৈছে গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰ কি কি ডিপাৰ্টমেণ্টৰ কি কি পষ্টৰ কেতিয়া হ'ব ডকুমেণ্ট ভেৰিফিকেশ্যন কি কি ডকুমেণ্টছ লাগিব সেইখিনি বাৰু মই দেখাই দিছোঁ আপোনালোকক পেলাই লিখা আছে ডেট অফ ভেৰিফিকেশ্যন 23/5/2023 10 AM টু ফ্ৰম 10 AM 23 তাৰিখে আছে 23 মে' 23 মে' তাৰিখে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ভেনু দিয়া আছে কনফাৰেন্স হল অফ ডাইৰেক্টৰেট অফ হেণ্ডলুম এণ্ড টেক্সটাইল আছাম আমবাৰী গুৱাহাটী দ্য কেণ্ডিডেট মাষ্ট এটেণ্ড এলং উইথ দ্য ফলোয়িং অৰিজিনেল ডকুমেণ্টছ এণ্ড ছেল্ফ এটাষ্টেড ফটোকপি ছেট ফৰ ভেৰিফিকেশ্যন কপি অফ অনলাইন এপ্লিকেশ্যন এডমিট কাৰ্ড অৰ দ্য ৰিটাৰ্ণ এক্সামিনেশ্যন বাৰ্থ চাৰ্টিফিকেট অৰ এডমিট কাৰ্ড ছাপৰ্টিং ডেট অফ বাৰ্থ তাৰপিছত একাডেমিক কোৱালিফিকেশ্যন চাৰ্টিফিকেট ছাবমিটেড এট দ্য টাইম অফ এপ্লাইং ফৰ দ্য পোষ্ট ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ তাৰপিছত দিয়া আছে কি দিয়া আছে আৰু কাষ্ট চাৰ্টিফিকেট জৰি আছে তাৰপিছত এক্স ছাৰ্ভিচমেন চাৰ্টিফিকেট জৰি আছে EWS চাৰ্টিফিকেট জৰি আছে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি চাৰ্টিফিকেট জৰি আছে এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট সকলোৰে থাকে এইখন আধাৰ কাৰ্ড পাছপৰ্ট ভোটৰ আই ডি পান কাৰ্ড যিকোনো আপোনালোকৰ লাগিব ওৱান ৰিচেণ্ট পাছপৰ্ট ছাইজ ফটোগ্ৰাফ এইখিনি ডকুমেণ্টছ লাগিব আৰু লগতে আৰুখিনি দিয়া আছে দ্য ডেট ৱাইজ লিষ্ট অফ কেণ্ডিডেট উইল বি এভেইলেবল ইন দ্য অফিচিয়েল ৱেবছাইট অফ ডাইৰেক্টৰ অফ হেণ্ডলুম এণ্ড টেক্সটাইল আছাম এইটো ৱেবছাইটটো দি আছে dht.assam.gov দ্য কেণ্ডিডেট হু কেনট এটেণ্ড দ্য ডকুমেণ্ট ভেৰিফিকেশ্যন 23 মে' ডিউ টু জেনুইন ৰিজন উইল বি এলাউড টু এটেণ্ড দ্য ডকুমেণ্টেৰী এভিডেন্স অনলি 24 মে' যিসকল প্ৰাৰ্থীয়ে 23 মে' তাৰিখে তেওঁলোকে ডকুমেণ্ট ভেৰিফিকেশ্যন উপস্থিত থাকিব নোৱাৰে তেওঁলোকক 24 মে' তাৰিখে উপস্থিত থকাৰ এটা সুযোগ দিছে মানে যিসকলে 23 তাৰিখে তেওঁলোকে উপস্থিত নাথাকে তেনেহ'লে কিবা যদি জেনুইন প্ৰব্লেম হয় তেনেহ'লে 24 তাৰিখে তেওঁলোকক মানে আকৌ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে সুবিধা কৰিছে আৰু যিসকল যিবিলাক ডকুমেণ্ট মানে যিবিলাক ডিপাৰ্টমেণ্টৰ এতিয়াও ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব বাকী আছে সেইবিলাক হয়তো এপইণ্টমেণ্ট দিয়াৰ পাছত ষ্টাৰ্ট হ'ব যিহেতু 23-24 তাৰিখলৈকে ডকুমেণ্ট ভেৰিফিকেশ্যন চলি থাকিব তাৰপাছত আৰু নতুন ডিপাৰ্টমেণ্টৰ অহা হয়তো মানে চান্স নাই তাৰপিছত হয়তো আহিব যিহেতু মানে জুনৰ 7 তাৰিখমানলৈকে ডকুমেণ্ট ভেৰিফিকেশ্যন চলি থাকিব গতিকে 7 তাৰিখমানলৈকে বাকী যিবিলাক ডিপাৰ্টমেণ্ট আছে সেইবিলাক ডিপাৰ্টমেণ্টৰ ডকুমেণ্ট ভেৰিফিকেশ্যন চলি থাকিব